আমি সুব্রতর পরিয়াললৈ সমবেদনা জ্ঞাপন কৰিছো আৰু সুব্রতর আত্মাৰ সদগতি কামনা কৰিছো। আইছো এক গুৰুত্বপূৰ্ণ খবৰলৈ। ইউক্রেইনৰ পৰা পলায়ন কৰা ভাৰতীয় শিক্ষাৰ্থীক সহায়ৰ হাত ৰাছিয়াৰ। 2000 ভাৰতীয় শিক্ষাৰ্থীক সহায়ৰ হাত আগবঢ়াইছে এইবাৰ ৰাছিয়াই। এটাও শিক্ষাবৰ্ষ নষ্ট নোহোৱাকৈ এইসকল শিক্ষাৰ্থীক নামভৰ্তিৰ সুযোগ দিব ৰাছিয়াই। ৰাছিয়া বিশ্ববিদ্যালয়ে গ্ৰহণ কৰিব নামভৰ্তিৰ ব্যৱস্থা। ভাৰতত ৰাছিয়াৰ উপৰাষ্ট্ৰদূত ৰোমা বাবুচিকনে প্ৰকাশ কৰিছে এই তথ্য। শিক্ষাৰ্থীসকলে ইউক্রেইনত যে শৈক্ষিক বৰ্ষত এৰিছিল সেই বৰ্ষৰ পৰাই ৰাছিয়াত নামভৰ্তি কৰাৰ ব্যৱস্থা কৰিছে ৰাছিয়াই। অৱশ্যে ইউক্রেইনৰ তুলনাত তাৰতম্য ঘটিব মাচুলৰ। এই মুহূৰ্তৰ এটি ভাল খবৰ আমি জনাইছো। ইউক্রেইনৰ পৰা পলায়ন কৰা ভাৰতীয় শিক্ষাৰ্থীক সহায়ৰ হাত আগবঢ়াইছে ৰাছিয়াই। 2000 ভাৰতীয় শিক্ষাৰ্থীলৈ সহায়ৰ হাত ৰাছিয়াৰ। এটাও শিক্ষাবৰ্ষ যাতে নষ্ট নহয় আৰু সেই দিশটোৰ প্ৰতি লক্ষ্য ৰাখি এই সুবিধা প্ৰদান কৰিছে ৰাছিয়াই। ৰাছিয়া বিশ্ববিদ্যালয়ে গ্ৰহণ কৰিব নামভৰ্তিৰ ব্যৱস্থা। এই সন্দৰ্ভত আমি যোগাযোগ স্থাপন কৰিছোঁ আমাৰ এছ'চিয়েট এডিটৰ পাৰ্থজ্যোতি বৰাসুতে। লগতে থাকিব ইউক্রেইনৰ এগৰাকী চিকিৎসা বিজ্ঞানৰ ছাত্ৰ, যিহেতু যুদ্ধ বিভীষিকাৰ মাজৰ পৰা নিজ গৃহলৈ উভতি আহিছে ছাত্ৰ ছাত্ৰীসকল। অসমৰ কেইবাগৰাকীও ছাত্ৰ ছাত্ৰী আছিল আৰু এই বিষয়টোত আমি আলোচনা কৰিম।